এতিয়া সাতটা বজাৰ পৰা আমাৰ মিটিং হ'ব, 2 ঘণ্টা মিটিং চলিব। গতিকে যি ক'বতো কালিয়ে ক'ব, কিন্তু এনেকুৱা বহুত বেছি ডাঙৰ এছঅপি নহয়, কাৰণ আমি কোনো কাৰণতে লকডাউনৰ ফালে যাব খোজা নাই। অকণমান ক'বাত কিবা 2 এটা আমি আৰম্ভ কৰিম, কাৰণ অমিক্ৰনৰ ভয়াৱহতাৰ ওপৰত এতিয়াও আমি অসমত এছেছমেণ্ট এটা হ'ব বাকী আছে। গতিকে ৰাইজে মাস্কলৈকে হয়তো ঘূৰি আহিব লাগিব, অলপমান বজাৰে সমাৰে ভিৰ কমাব লাগিব, কিন্তু জীৱন আৰু জীৱিকা দুয়োটাই যাতে চলি থাকে তাৰ কাৰণে ব্যৱস্থা লোৱা। বিহুটোতো ঘৰত হয়, আমাৰ এইটো প্ৰশ্ন কিয় আজি ৰাতিপুৱাৰ পৰা সাংবাদিকসকলে কৰি আছে মই নাজানো। ভোগালী বিহু আমাৰ ঘৰত হয়, ভোগালী বজাৰটো চলিব, মইতো আগতে কৈছোঁ বজাৰ কিয় নচলিব। বজাৰত অলপ নিয়ম মানি চলিলে হ'ল, যে আমি বজাৰ কৰিব গৈছোঁ মাস্কখন লৈ গ'লে হ'ল, আমাৰ 10 তাৰিখৰ পৰা বেজী হ'ব, বয়োজ্যেষ্ঠসকলে বেজী ল'লে হ'ল, যিসকলে দ্বিতীয় ড'জৰ ইনজেকশ্যন লোৱা নাই তেওঁলোকে দ্বিতীয় ড'জ ল'ব লাগে। ৰাইজৰ ওপৰতে নিৰ্ভৰ, ভেকচিনেটেড মানুহৰ ওপৰত বহুত বেছি ৰেষ্ট্ৰিকশ্যন নাথাকে, কিন্তু নন ভেকচিনেটেড মানুহৰ ওপৰত ৰেষ্ট্ৰিকশ্যন থাকিব।